가수가. 아들이 보리 안설이 사표 환상 이거 광고로 에컴다 주라 주고 광고로 가이저 주세. 아름다운 것이야 하기전 야루 하나씩 이 가이저 주세 거고. 아루 디모리알 소니스 건은 또 어디 비자라 모하 비자라 어그런 거리세 주고 광고로 우리. 아루 아르바이트컨 비자라 모하 비자라 브라스카 부분에 거기서 벌써 이 다루 비자 남이 아직 이봐서 거리 우리 앞에 스트레스 컴 비자라 모 모하 비자라 굿 거리세. 아루 날 봐서 이제 아직 딘주라 가이저 주세. আজিৰ যুৱক কালি দেশৰ সুনাগৰিক আৰু এই ক্ষেত্ৰত ডিমৰীয়া আন্তঃডিমৰীয়া ছাত্ৰ সন্থাই বহু কাম কৰি আহিছে বিহু কৰ্মশালাই হওক আৰু আজি এই বিষয়ে আপুনি কি কৰে? হয় আন্তঃডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ এটা লক্ষ্য আছে যে আমাৰ ডিমৰীয়াৰ ছাত্ৰ ছাত্ৰীখিনিক হাতত হাত ধৰি আগুৱাই লৈ যে দেশৰ এগৰাকী ভাল সুনাগৰিক হিচাপে গঢ়ি তুলি দেশখনৰ লগতে ৰাজ্যৰ মুঠতে অঞ্চলটোৰ যাতে আমি উন্নতি সাধন কৰিব পাৰোঁ তাৰ বিষয়ে আমি সদায় চিন্তা চৰ্চা কৰি আহিছোঁ আৰু বহুতো ছাত্ৰ ছাত্ৰী এতিয়া আমাৰ আন্তঃডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ অন্তৰ্গত 1000তকৈ অধিক ছাত্ৰ ছাত্ৰী ছাত্ৰ সন্থাৰ লগত জড়িত হৈ আছে গতিকে এই সকলো ছাত্ৰ ছাত্ৰীৰ দ্বাৰাই আমি আশা কৰিছোঁ যে আমাৰ সমাজত সাহিত্য সাংস্কৃতিক ক্ৰীড়া দিশত তেখেতসকলে আগবাঢ়ি যোৱা যিটো আমাৰ অনুপ্ৰেৰণা যিটো উৎসাহ তেখেতে আমাৰ ফালৰ পৰা লাভ কৰিব বুলি আমি আশা ৰাখিছোঁ। আমাৰ গোটেইখিনি হৈছে সাহিত্য কবিতা আবৃত্তি আদি কৰি তৰ্ক প্ৰতিযোগিতা চিতাতে লিখা কবিতা প্ৰতিযোগিতা আৰু সাংস্কৃতিকৰ আমাৰ যিখিনি জ্যোতি সংগীত আভাস সকলোখিনিয়ে হৈছে আমি এটাও বাদ পৰা নাই। খেলা ধূলা হৈছে আপোনাৰ লং জাম্প হাই জাম্প কাবাডী ক্ৰিকেট এই সকলো হৈছে। ইয়াৰ পৰা ওলাই যিখিনি আমি নেশ্যনেল লেভেলত যিখিনি বহুকেইজনে গেম খেলিবলৈ এতিয়ালৈকে খেল খেলিব দেখিবলৈ পাৰিছোঁ আৰু সাংস্কৃতিক দিশতো আমাৰ বহুকেইটা ছাত্ৰ ছাত্ৰীয়ে এতিয়া মানে গীতৰ ক্ষেত্ৰত বা ডান্সৰ ক্ষেত্ৰত তেখেতসকলে আগবাঢ়ি যোৱাত যিখিনি আমি সহায় কৰিবলৈ আমি সহায় কৰিছোঁ তেখেতসকলে আগবাঢ়ি গৈ আছে। দ্বিতীয়